বহুত নিউজ দেখা পাইছো, হিস্ট্রি কৰিবলে বহুত মানুহ চোট লাগি মৰি যায়। নাই নাই মই মৰবা নোৱাৰো, নাই নাই নকৰো নকৰো। অ দাদা হিস্ট্রি কৰিলা নাই তো? নাই নাই হিস্ট্রি কৰা নাই আৰু মই হিস্ট্রি নকৰো। হিস্ট্রি কৰি বহুত মানুহ চোট লাগি মৰি গৈছে, মই নোৱাৰো। কি কৈ আছা তুমি? তোমাৰ মানে সৰু এটা কামটো সেইটো কৰিব নোৱাৰ ন? ইমান ভয় তোমাৰ কি যে হ'ব মানে। দিয়া দিয়া মই নিজে কৰি ল'ম, দিয়া দেৰি হ'ব। এতিয়া তুমি যাওঁ দে, গালি খাম যে বছৰ। যোৱা তুমি যোৱা, যদি খাপ খুমাই থাকে, যদি খাপটো আপোনাৰ হাতত খুটিয়াই দিয়ে আৰু যদি আপুনি মৰি যায়, মই দেখোন বিধৱা হৈ যাম আৰু আমাৰ আপিটো দেখোন একো খাবই নাপাব। আমি লগুনে থাকিম দেখোন। দেউতাৰে জোতা যোৰত খাপ আছে নাই চাবা গৈছিলো। নাই দে, এটা কথা হৈছে আমা। কি কথা হৈছে? আমাৰ স্কুলৰ মেম আহিব বোলে। মেম আহিব? কি আহে? নাজানো কি আহে, আহিব বুলি কৈছে। এতিয়া আহি আছে হাগে। দে হ'ব দে, আহক মেম, বহক। এতিয়া অমা, মা অমা, মা এইটো মেম। নমস্কাৰ, পানী এগিলাচ দিবচোন। আহা তুমি বহা। পৰীক্ষা কেনেকুৱা হ'ল তোমাৰ? ভালে হৈছে। ভাল হৈছে ন? মেম বা কি আহিছে না, মোকে কিবা প্ৰশ্ন সুধিব আহিছে। মোক দেখোন কিবা সুধিলে মই উত্তৰে দিব নোৱাৰিম। ভয়ে লাগিছে এতিয়া, কি কৰোঁ? যাওঁ না নাযাওঁ বা পানীটো লৈ? বাইদেউ পানী লৈ। আপুনি জানেনে এই গ্লাছটোত কিমান এম এল পানী ধৰে? নাজানো। নাজানে? আৰু জানে নেকি এই প্লেটখনৰ ওজন কিমান গ্ৰাম? নাজানো। আপুনি কি একোৱেই নাজানে নেকি? আপুনি যদি একো নাজানে তেতিয়াহ'লে ল'ৰা ছোৱালীক কি শিকাব আপুনি? আপুনি বুজি পাইছে নে নাই মই কি কৈছো? তহঁতে কি ভাবি আছ? তাতে মেমে পানী খাব ৰখি আছে। অঁ অঁ তই যাই থাকচোন, মই গৈ আছো, যা। অঁ সোনকালে আ। বাইদেউ পানী দিয়ক, খবৰ ভালনে? চৰি বাইদেউ, ভয়তে পৰি গ'ল। মই এইখিনি চাফা কৰি দি আছোঁ আৰু আপোনাৰ কাৰণে নতুন এগিলাচ পানী লৈ আনি আছোঁ। আৰে আপুনি ইমান ভয় কিয় খাইছে? মই আপোনাক আপোনাৰ খবৰহে সুধিছিলোঁ। নাজানো বাইদেউ মোৰ কিবা হৈ গ'ল, মই আহি আছোঁ ৰ'ব।
মই লাগাতকে অলপ বেছিয়ে ভয় কৰি থাকোঁ আৰু মোৰ ভয়টোৰ কাৰণে মোৰ নিজৰে ক্ষতি হৈ আছে নাই নাই মই অলপ ভয়টো কমাব লাগিব নহ'লে মোৰে ক্ষতি হৈ থাকিব নাই নাই